বিলাসীপাৰাত বৰ্তমানেও অব্যাহত আছে অবৈধ শিল আৰু বালিৰ ব্যৱসায়। কিছুদিন পূৰ্বে ধুবুৰী জিলাৰ উপায়ুক্তই অবৈধভাৱে চলি থকা শিলৰ মহলত অভিযান চলাই মহলসমূহ বন্ধ কৰি প্ৰায় 40 লাখ টকাৰ শিল আৰু বালি জব্দ কৰে। ইপিনে মঙলবাৰে পুৱা 10 মান বজাত উক্ত জব্দ কৰা বালি ভৰ্তি ট্ৰাক লুট কৰি আনছাৰ জাওলা বৰ্মনে চোৰাংভাৱে বিক্ৰী কৰিবলৈ লওঁতে একাংশ স্থানীয় যুৱকে ট্ৰাকখন পাঠি মাৰি গাঁৱৰ পথত আটক কৰি বন বিভাগৰ লোকক খবৰ দিয়ে। পিছত বন বিভাগ ঘটনাস্থলীত উপস্থিত হোৱাত স্থানীয় ৰাইজে জব্দকৃত ট্ৰাকখন বন বিভাগক চমজাই দিয়ে। বন বিভাগৰ লোকে ট্ৰাকখন চপট গ্ৰামৰ বন বিভাগৰ কাৰ্যালয়লৈ লৈ আনে। জব্দকৃত ট্ৰাকৰ পঞ্জীয়ন নম্বৰ হ'ল AS16AC1029। এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলতে। বিলাসীপাৰাৰ পৰা অভিজিৎ পাল, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।